Bagai. Hello. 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 বছৰে বছৰে বাঢ়ি যা দীঘলতী দীঘল পাত মাখি মাৰো জাক জাক মাৰ সৰু বাপেৰ সৰু তই হবি বৰগৰু হয় নিশ্চয় আজি ৰঙালী বিহুৰ প্ৰথম দুদিন অৰ্থাৎ আজি গৰু বিহু আৰু গৰু বিহু উপলক্ষে মই বৰ্তমান উপস্থিত আছোঁ নগাঁও জিলাৰ দক্ষিণ পাটৰ যি বৰনামঘৰ ঘাটত উপস্থিত আছোঁ বৰনামঘৰ ঘাটত এক নান্দনিক পৰিৱেশ বুলি ক'ব লাগিব আজি গৰু বিহুৰ দিনাখন এক উৎসৱমুখৰ পৰিৱেশ বুলি ক'ব লাগিব ঢোলে ডগৰে এইদৰে সমূহ দক্ষিণ পাটৰ যি ৰাইজ সেই ৰাইজ ওলাই আহিছে গৰু গা ধুৱাবৰ বাবে যি বৰনামঘৰ যি ঘাট বৰনামঘৰ ঘাটত ওলাই আহিছে কলঙৰ পাৰলৈ ৰাইজ ওলাই আহিছে ঢোলে ডগৰে কণ কণ মইনাৰ পৰা আদি কৰি যুৱক যুৱতী পুৰুষ মহিলা সকলো ওলাই আহিছে এইদৰে যি আজি গৰু বিহুৰ পৰম্পৰা ৰক্ষা কৰিবলৈ লাও বেঙেনা মাখিলতী দীঘলতী সকলো ধৰণৰ সকলো সামগ্ৰী হাতে হাতে লৈ তেওঁলোক ওলাই আহিছে বৰ্তমান গৰু গা ধুৱাবলৈ এইদৰে মই এগৰাকী স্থানীয় লোক আছে মই তেওঁৰ কাষলৈ যাব বিচাৰিম তাতে প্ৰথমে আপোনাৰ বিহুৰ উদযাপন কৰিলোঁ আমিও আপোনালোকৰ চেনেললৈ দক্ষিণপাট গাঁৱৰ তৰফৰ পৰা সমূহ কৰ্মকৰ্তালৈ ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰাৰ লগতে সমূহ অসমবাসীলৈ আমি ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ প্ৰতি বছৰৰ দৰে এই বছৰো আমি বহাগ যিহেতু কৰোণা মহামাৰীৰ কাৰণে আমি বিহু কৰিব নোৱাৰিলোঁ আমি অনুষ্ঠিতভাৱে পাতি থলোঁ এই বছৰ আমি উলহ মালহেৰে পূণ্য উদ্যমেৰে বিহুৰ প্ৰস্তুতি কৰিছোঁ আজি গৰু বিহু আজি এই গৰু বিহুৰ দিনা আমি সকলোৱে একত্ৰিত হৈ এই বৰনামঘৰৰ ঘাটত গৰু গা ধোৱা কাৰ্যসূচী সম্পন্ন কৰিছোঁ ইয়াৰ পিছতে আমি গৰুখিনি পথাৰত এৰি দিম তাৰপিছত আমি গৰু অহাৰ পিছত জাক দিম ধোঁৱা দিম দিয়াৰ পিছত আমি পঘা নতুন পঘা লগাম আৰু গধূলি তেওঁলোকক পিঠা খুৱাম আৰু অহাকালিলৈ মানুহৰ বিহু অনুষ্ঠিত হ'ব নিশ্চয়কৈ ঢোলে ডগৰে তেওঁলোক বৰ্তমান আহিছে মই দেখাব অনুষ্ঠান মোৰ সহযোগে দেখাই আছে এই পৰিৱেশ ঢোলে ডগৰে বৰ্তমান বিহু গাদৰিছে তেওঁলোকে গৰু বিহু পালন কৰিছে এফাকি বিহু গাই দিব বিহুৰ আবিৰি